Hey, bondhu bandhobi sokol ki khobor apnalokor khobor nichoy bhal aru moi jabole ulaisu mane ta belek video korim ajir video tu mane jiman video disu ajileke olopan belek karon aji moi banam boli bhabisu food vlog mane mur jiman video disu ajileke mane youtube ot mur channelot food vlog tenake direct food vlog kora tenaka video nai aru jehetu janai aru moi khuat bahut bhal ei karone mane bhabilu aji food vlog eta banau aru food vlog tu aji kereke banau mur channelot pratham tu gotike apnaloke hekhole sabo lagibo to bolok mur loka chan mari loi bolok আৰু আহি পালো আমি চানমাৰি আৰু হেয়া সন্মুখত দেখিছেই নহয় আকাশবাণী গুৱাহাটী মানে অল ইণ্ডিয়া ৰেডিঅ' হৰুতে তাতে মই কবিতা আবৃত্তি কৰিব গৈছিলোঁ আৰু ভয়তে কান্দি উঠিছিলোঁ আৰু সেই ৰাস্তাটোৰে মই এতিয়া আহিছোঁ আৰু এইফালে গ'লে আপুনি পাব চানমাৰি বাছ ষ্টেণ্ড আৰু এইখন মোৰ মিনতি কিন্তু মামাই দিয়া নহয় হা আৰু তো মই আহি পালোঁ চানমাৰি দেখা পাইছে এইবাৰ দেখুৱালোৱে আকাশবাণী গুৱাহাটীৰ সন্মুখতে আছোঁ আৰু চানমাৰিত আছোঁ আৰু ইফালে মোৰ স্কুটিখন পাৰ্ক কৰিছোঁ আৰু মই আহিছোঁ আজি থুকপাত মানে এখন ৰেষ্টুৰেণ্ট হয় এইখনৰ নামটোৱে হৈছে থুক পা আৰু মই আজি ফুড ব্লগ বনাম কৈছোঁ এইবাৰ আপোনালোকক ফুড ব্লগ বনাম আৰু অকলে নবনাওঁ চানক্যৰ লগত বনাম চানক্যৰ ভিডিঅ' নিশ্চয় চাই আপোনালোকে এইফালে আছে চানক্য হা হা এইফালে আজি চানক্যৰ লগত ফুড ব্লগ বনাম তো কলেব কৰিম বুলি ছিল বহুত দিনৰ পৰা পাতি আছিলোঁ মানে কলেব কৰিম বুলি আজি এখানে বোলো চানক্যই বহুত দিনৰ পৰা কৈ আছিলে কলাবৰেশ্যন কৰিব এটা মানে ফুড ব্লগ আৰু মানে সি জানে ন মই খাই ভাল পাওঁ বুলি এখানে মোকেই মানে চুজ কৰিছে হয়নে নহয় আমি বৰ্তমান আছোঁ চানমাৰিত আৰু আজি আমি থুকপাত যাম থুকপাত যাম আজি আৰু চানক্য বা কি খুৱাই চাই লওঁ আৰু আপোনালোককো দেখুৱাওঁ তো বলক ৰেষ্টুৰেণ্টখনৰ নাম থুকপা কিন্তু আগতে মই থুক কা বুলি কৈছিলোঁ বাৰু যি কি নহওক বলক এতিয়া ভিতৰত যাওঁ থুকপাৰ তো চাই লওক সেয়া সেইখন হৈছে থুকপা অঁ দেখা পাইছে এই বেনাৰখন আৰু এইফালে উঠি যাব লাগিব এই যে সেইফালে দেখা পাইছে সেইফালে সোমাই যাব লাগিব তো বলক খাম বুলি তামাম এক্সাইটেড হৈ আছোঁ তো বলক বলক খাব লাগে পিছে ভৰিখন এইকাৰণেই দেখুৱাইছোঁ কাৰণ চেণ্ডেল খুলি সোমাব লাগিব এই ৰেষ্টুৰেণ্টখনত সোমাব লাগিব চেণ্ডেল খুলি হয় চেণ্ডেল খুলি যিহেতু চেণ্ডেল খুলি সোমাব লাগে গতিকে চেণ্ডেল খুলি ল'লোঁ আৰু এইবিলাক দেখা পাইছে এই চেণ্ডেল তো বলক এতিয়া ভিতৰত সোমাই যাওঁ আৰু বলক ভিতৰৰ পৰিৱেশটো অলপমান দেখুৱাই কিনে আমি বহি যাওঁ খাবলৈ যিহেতু খাবই আহিছোঁ তলত বহি গ'লোঁ মানে ইয়াৰ এইটোৱে মানে আকৰ্ষণ যে তলত বহি খাব লাগে আৰু সেইকাৰণেই চেণ্ডেল খুলি আহিব লাগে আৰু দেখা পাইছেনে চবে তলত বহি আছে এইফালে এইফালে আৰু বহুত বেছি কিবা চাউণ উঠি আছে ভাবিতো কৈ দিছোঁ বাৰু আৰু মই এইফালে তলত বহিছোঁ তলত বহিছোঁ এইফালে চাণক্য আছে তলত বহি চানক্যই খুৱাব যদিও মেনুখন চাই লৈছোঁ কেতিয়াবা আহিলে নিজে খাব লাগিব তো তো এতিয়া আহি গ'ল থুকপাৰ স্পেচিয়েল থুকপা চাব পাৰে তিনিটা আহিছে আমি তিনিজন মানুহ আছোঁতো তিনিটা আহিছে আৰু এটা আহিব বাকী আছে সেইটো হৈছে কি আছিলে চানক্য মমো এতিয়া খোৱাৰে কথা আৰু খোৱাত কেনেকুৱা হয় কম বাৰু ফুডলকে আজিলৈকে কৰিব নাথাকে তাৰপিছত আজি ফাৰ্ষ্ট কৰিম আৰু আপোনালোকৰ লগত দেখাম চাই দেখোঁ তো ফাইনেলি মোৰ ফেভৰেট বস্তু মমো আহি গ'ল এতিয়া মমোটো আহি গ'ল মানে ভিডিঅ' কৰি থাকোঁতে মমো আহি গ'ল কিবা স্পেচিয়েল থুকপা প্ৰথমবাৰ খাইছোঁ অলপ লাৰিছা ৰ'ব প্ৰথমতে তো এতিয়া খোৱাৰহে কথা আৰু এবাৰ টেষ্ট কৰি চাওঁ চুপ চুলিখিনি আহি গ'ল আগত প্ৰথম প্ৰথম যেতিয়া মই খাইছিলোঁ কিন্তু সেইবাৰটো অলপ মাংসটো বেছিকৈ পাইছিলোঁ ইয়াতে আজি অলপ মানে মাংস এইফালে চানক্যই খাই আছে একদম খোৱা খোৱা ভিডিঅ' কৰিব নালাগে খোৱা এতিয়া চুলিখিনি বান্ধি ল'লোঁ নহ'লে চুলি বেয়া প্ৰব্লেম দেখুৱাত সেইকাৰণে বান্ধি লৈছোঁ
আৰু মমোটো টেষ্ট কৰিছো এইটো খাই আছো মমো টেষ্ট কৰিছো সব টেষ্ট কৰিছো এটো আজি ফুড ব্লগ বুলি কৈছে চানেকৰ লগত চাওক কমেণ্টত নক'ব যে ইমান নাখাবা হাতী হৈ যাবা কাৰণ মই খাই বহুত ভাল পাওঁ আই হাতী হওঁ চাতী হওঁ বাদ দিয়ক আৰু খাব লাগে খালি আৰু থোপাটোৰ দাম 100 মমৰ দাম 60 তো আহি কিনে খাব পাৰিব চানমাৰীৰ মাছ মতিয়াতে আছে থোপা একদম খাই খালি হৈ গ'ল চাওক বাটি খালি আৰু মমো লাষ্ট দুটা বাচিছে মানে এখেতে বোলে মমো খাই বেয়া পায় কি মানুহে মমো খাই বেয়া পায় বোলো মমো আৰু ফাইনেলি ওলাই আহিলোঁ আৰু এতিয়া সেই একেই জেগাতে আৰু প্ৰথমতে য'ত থিয় হৈ আছিলোঁ তাতে আহিছোঁ কাৰণ ইয়াত মোৰ আছে স্কুটিখন মামাই দিয়া নহয় বাৰু আৰু এইফালে চানেক্য আৰু অৰ্ণৱ আছে আৰু চানেক্যক বহুত বহুত ধন্যবাদ আৰু চানেক্যৰ ব্লগ চাব চানেক্য ভূঞা ব্লগছ বুলি আছে ডেছক্ৰিপশ্যনত লিংক দি দিম চানেক্যৰ ব্লগ চাই থাকিব আৰু বাকী কিবা ক'বা আৰু তোমাক থেংক ইউ কৈছোঁ যে তুমি যে ইমানখিনি একো কষ্ট কৰি পেলাই আহিলা আকৌ আমি যদি ওচৰ পাজৰে থাকোঁ কেতিয়াবা আকৌ বনাম নিশ্চয় আৰু লগ পাম আৰু আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব চাবস্ক্ৰাইব কৰিব চাবস্ক্ৰাইব নকৰাকৈ একদমেই নাযাব কৰি দিব লগতে চানেক্যৰ চেনেলটো চাবস্ক্ৰাইব কৰি দিব তো আজি লাগ বাই বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম অৰ্ণৱ বাই বাই